তো হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? স্বাগতম এটা নতুন ব্লগলৈ মোৰ। তো আজিৰ ব্লগটো কেনেকুৱা হ'ব, মানে মই এতিয়া গাড়ী লৈ আহিছোঁ, তাৰপৰা পাৰ্থ মোৰ লগৰ সেই গাড়ী উলিয়াব, প্ৰয়াস গাড়ী উলিয়াব, অংকুৰাজে গাড়ী উলিয়াব, বিশালে গাড়ী উলিয়াব, মানে এনেকৈ 4-5খনমান গাড়ী একেলগে আমি যাম, চিকাৰীহঁতৰ ফালে ফটোজটো মাৰিম। চ' মই এখন গাড়ী নিনিম চাগে, কাৰণ তেহেঁতি ইমান দাবী দাবী গাড়ী দিব, মই এইখন নি কি কৰিম, মই মানে পাছত তাপা অহাৰ পাছত এইখন আমি ঘূৰিম। এতিয়া যাওঁতে চাগে পাৰ্থৰ লগতে যাম, কাৰণ ব্লগটো মই বনাই যাব লাগিব, আৰু চলাই যাওঁতে ব্লগ বনাবলৈ বহুত অসুবিধা হয়। চ' ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া। তো হেল্ল' গাইজ, ইটছ ইয়ৰ বয় নিবি বৰা বেক ইন দ্য গেম, নিউ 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 ভিডিঅ'। মাইকটো কালি মানে ৰাতি দেৰি হৈ গল ন, যোৰহাট গৈছিলো, তাৰ মই বাইক লৈ গৈছিলো, কাৰণে মানে বেগটো মই পাৰ্থৰ দোকানৰ ভিতৰত থাকি গল, আৰু সেইটো কাৰণে মই কেমেৰাটো নানিলো, কেমেৰা মাইক ট্ৰাইপড চব তাক দি পঠিয়াই দিলো ঘৰলৈ, তাৰ মই বাইকখন লৈ গুচি আহিলো, ৰাতি দেৰি গল 12:30 বাজিলে। চ' সি আজি কি কৰিলে, মাইকটো আনিলে, আকৌ কেমেৰাটো আনিছে, সেইটো কাৰণে মই ফোনৰ পৰা ব্লগটো শ্বুট কৰিবলগীয়া হৈছে। কি কি গাড়ী গৈছে দেই, এখন গৈছে ক্ৰেটা, এখন গৈছে এণ্ডিভাৰ, ফৰ্ড এণ্ডিভাৰ, এখন গৈছে হেৰি আৰ্টিগা, এখন গৈছে চুইফ্ট, এখন গৈছে i20, এখন গৈছে ডেটছান গো, আৰু এখন মোৰ অল্ডো। কেনে হেভি ন? এই আমি পাই গলোহি চিকাৰী ঘাট, এতিয়া দেখা আমাৰ লগত কিমান গাড়ী ইয়াত আছে চাব দেই। এইবোৰ দেখিছে এইকেইখন, এইখন লাইন বুম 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 বুম। চলো আছিলে একদম দৰা, যেনেকে দৰা গাড়ী আহে তেনেকে লাইন হৈ ৰখি আছে গাড়ীসোপা। এই কথা চথা পাতি আছে, মই আপোনালোকক জোক এটা শুনাওঁ, জোক এটা শুনিব। এজন ল'ৰা আছিলে, সি ফৰ্ম এখন তাক ফিল আপ কৰিব দিলে, সি ফৰ্মখন ফিল আপ কৰিবলৈ দেলহিলৈ গ'ল, কি লিখক, কাৰণ তাত লিখা আছিলে ফিল আপ ইন কেপিটেল। বকবাস যোগ আছিলে বহুত, মই ভাবিলো মই আজিকালি কথা চথাবোৰ বহুত কম ক'ব ল'লো, সেইকাৰণে ব্লগত বোলো এবাৰ কথা কওঁ। গৈছো, চ' এতিয়া ফটোজটো মাৰিম, তাৰপৰা গাড়ীবোৰ দেখাম ৰ'ব ভালকে। এতিয়া বহকি সবি জুবা হ্যাঁ হম হ্যাঁ হাজারো মে অব কি কমি জরা হ্যাঁ হর চিজ খাস হ্যাঁ অব হ্যাঁ জো হ্যাঁ ও সমা হ্যাঁ তুম রহ সকি তো রবা হ্যাঁ অব হ্যাঁ জো হ্যাঁ ও সমা হ্যাঁ তুম রহ সকে এসি জিত অব চাহে জিন্দগি এসি জিত অব চাহে জিন্দগি হ্যাঁ। গাইজ কেনেকুৱা লাগিছে আপোনালোকৰ ফিলিংটো? মোৰ ফিলিংটো বহুত বঢ়িয়া লাগিছে, মোৰ ফিলিংটো বহুত বঢ়িয়া লাগিছে। এই আমাৰ ড্ৰাইভাৰ পাৰ্থ বৰুৱাই গাড়ী চলাই আছে, আমি গাড়ী ওপৰলৈ ওপৰত শুই আছো, এই কেমেৰা হাতত আছে, কিন্তু কেমেৰা ব্লক কৰা নাই কাৰণ মাইক নাই আমাৰ হাতত। ভেৰি নাইচ মাই ডগছ, অমেজিং ফিলিং, ভেৰি ভেৰি দামী দামী গাড়ী ইজ হিয়াৰ, বাট আই এম ইজ ভেৰি গৰীব। ৱাও নাইচ ফিলিং গাইজ, হৈ যাব গাইজ, ভেৰি কাটিম কাটিম কৰি থাকিবা গাইজ, তোমাকে কাটি দিম গাইজ, ভেৰি অমেজিং লোকেশ্যন গাইজ, হাও ইংলিছ মেকাৰ লিখা বনি গৈছো মই। আমি ফটো মাৰিবলৈ ৰখোঁতে ৰখোঁতে এতিয়া আন্ধাৰে হৈ গ'ল, ফটো কোৱালিটি নিমিলাই গ'ল, বহুত ধুনীয়া প্ৰদৰ্শন আমাৰ দ্বাৰা।
আজি ৰাখিছোঁ, আজি ফোন এইটো নাযাওঁ। ঘূৰাও ঘূৰাও বঢ়িয়া, চ' আমাৰ ইয়াৰ পৰা যাব হৈ গ'ল দিয়া, এতিয়া যাম আৰু গোটেই পৰা বহু সন্ধিয়া আন্ধাৰে হৈ গ'ল, থাকিলোঁ এঘণ্টামান থাকিলোঁ, ভাল লাগিল, আল্টিমেট লোকেশ্যন, আহিব ওচৰে পাজৰে ক'ত চিগাৰী ঘাটলৈ আহিব, বাই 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 চবকে, বাই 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 বাই, বহুত মহ ওলাইছে, বাই বাই। চ' আমাৰ হৈ গ'ল যোৱা টাইম, আমি এতিয়া ৰাওনা হ'ম ঘৰৰ ফালে, মই ৰখিমগৈ পাৰ্টাৰ দোকানৰ ওচৰত, বহুত মহ উঠে, বহুত মহ, বহুত মহ। এয়া দৰা গাড়ী ৰাইল পাতিছে যাবলৈ, এইখন এখন বেক চাইডে ৰাই, অ গাব হৈ গ'ল, যাওঁ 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 যাম, জামত ফচি গ'লে। এই চা কি দিন চেঞ্জ হয়, আগতে আমি ঘূৰিছিলোঁ বাইক লৈ, এতিয়া আমি ঘূৰিছোঁ গাড়ী লৈ ৰেলি লিখিয়াকে, টাইম চেঞ্জ ইজ চেঞ্জ, চব চেঞ্জ হৈছে একদম ৰা, বহুত ভিৰ ইয়াত। চ' আজি ভিডিঅ'টোৰ ইয়াতে খতম হৈছে, সিহঁতি ঘূৰিয়ে ফুৰিছে, মই ৰখি দিলোঁ এতিয়া পাৰ্টৰ দোকানৰ ওচৰত ৰখি দিলোঁ, তাৰপৰা ঘৰ যামগৈ, এতিয়া প্ৰায় 6টা বাজিলেই। চ' যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো, আৰু নতুন ব্লগ লৈ মই সোনকালে আহিম, আৰু এতিয়া নতুন ষ্টাইলৰ ব্লগ আহিব নেক্সটটো, হ'প পাৰোঁ মানে যিটো কৈছোঁ সেইটো কৰিব পাৰোঁ, হ'প। চ' যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, এবাৰ ক'লোৱে আকৌ কৈ দিছোঁ। চ' ষ্টেজ এক্সি, জয় হিন্দ জয় অসম, চাইনিং অফ নিবিড় বৰা।